Welcome students. তোমালোকৰ লগত মই আজি টেক্সট বুকৰ লেসন নাম্বাৰ 2 নেলসন মেণ্ডেলা পাঠটো আলোচনা কৰিম। তোমালোকে মোৰ লগে লগে চাই যাবা। Before you read, apartheid is a political system that separates people according to their race. That apartheid meaning to হৈছে racial discrimination. ইয়াত দিছে apartheid is a political system এনেকুৱা এটা ৰাজনৈতিক ব্যৱস্থা য'ত মানুহবিলাকক জাতিগতভাৱে ভাগ ভাগ কৰা হয়। Can you say which of the three countries' names below had such a political system until very recently? ইয়াত তিনিখন কাণ্ট্ৰিৰ নাম দিয়া হৈছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, সাউথ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া। তোমালোকক গেছ কৰিব দিছে, ক'ব পৰা নাই সুধিছে যে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, সাউথ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া এই তিনিখন কাণ্ট্ৰিৰ ভিতৰত কোনখন কাণ্ট্ৰিত এপাৰ্থাইড ছিষ্টেমটো কিছুদিনৰ আগলৈকে আছিলে সেইটো অবভিয়াছলি সাউথ আফ্ৰিকা। নেক্সট পইণ্টটোলৈ হেভ ইউ হাৰ্ড অফ নেলসন মেণ্ডেলা? তোমালোকে সুধিছে যে নেলসন মেণ্ডেলাৰ নাম তোমালোকে শুনিছানে? মোৰ বোধহয় তোমালোকে নিশ্চয় শুনিছা, বিভিন্ন পেপাৰত হওক, তোমালোকৰ ছ'চিয়েল চায়েন্সৰ বুকত হওক নেলসন মেণ্ডেলাৰ বিষয়ে নিশ্চয় আছে। মেণ্ডেলা এণ্ড হিজ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ স্পেণ্ট এ লাইফ টাইম ফাইটিং এগেইনষ্ট এপাৰ্থাইড। এতিয়া কি কৈছে যে নেলসন মেণ্ডেলা আৰু তেওঁৰ যিটো দল আছিলে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, তেওঁলোকে গোটেই জীৱন কাৰ বিৰুদ্ধে যুঁজিছিলে? যিটো এপাৰ্থাইড ছিষ্টেম আছিলে, যিটো ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ছাউথ আফ্ৰিকাত আছিলে, তাৰ বিৰুদ্ধে তেওঁলোকে গোটেই জীৱনভৰ ফাইট কৰিছিলে। মেণ্ডেলা হেড টু স্পেণ্ড 30 years ইন প্ৰিজন। এতিয়া মেণ্ডেলাই নিজে 30 বছৰ ধৰি জেলতে পাৰ কৰিবলগীয়া হৈছিলে। কিয় পাৰ কৰিবলগীয়া হৈছিলে? যে তেওঁ যিটো সাউথ আফ্ৰিকা এপাৰ্থাইড ছিষ্টেম আছে, যিটো ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ছিষ্টেম আছিলে, তাৰ বিৰুদ্ধে তেওঁ কি কৰিছিলে? সংগ্ৰাম কৰিছিলে। ফাইনেলি ডেম'ক্ৰেটিক ইলেকশ্যন ৱেৰ হেল্ড ইন সাউথ আফ্ৰিকা ইন 1994 এণ্ড মেণ্ডেলা বিকেম দ্য ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট অফ এ নিউ নেশ্যন। এতিয়া আৰু শেষত গৈ কি হ'ল 1994 তাত ডেম'ক্ৰেটিক ইলেকশ্যন হ'ল। আমাৰ ইণ্ডিয়াত যেনেকৈ প্ৰতি 5 বছৰ মূৰে মূৰে ডেম'ক্ৰেটিক ইলেকশ্যন হৈ থাকে, সাউথ আফ্ৰিকাত 1994 হ'ল আৰু মেণ্ডেলা প্ৰথমজন ব্লেক প্ৰেচিডেণ্ট হিচাপে তাত নিৰ্বাচিত হ'ল। মেণ্ডেলা ৱাজ দ্য ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট ইন সাউথ আফ্ৰিকা। ইন দিছ এক্সট্ৰেক্ট ফ্ৰম হিজ অট'বায়োগ্ৰাফি, এটা শব্দ দিছে অট'বায়োগ্ৰাফি। এটা অট'বায়োগ্ৰাফি মিনছ হ'ল এজন মানুহে যেতিয়া নিজৰ আত্মজীৱনী নিজে লিখে তাক অট'বায়োগ্ৰাফি বুলি কোৱা হয়। আৰু তেওঁ অট'বায়োগ্ৰাফিখনৰ নাম আছিলে লং ৱাক টু ফ্ৰীডম। ইয়াত দিছে ইন দিছ এক্সট্ৰেক্ট ফ্ৰম হিজ অট'বায়োগ্ৰাফি লং ৱাক ফ্ৰম ফ্ৰীডম মেণ্ডেলা স্পীক্স এবাউট এ হিষ্টৰিক অকেজন দ্য ইনাগুৰেশ্যন। তেওঁ যিখন অট'বায়োগ্ৰাফি আছিলে লং ৱাক টু ফ্ৰীডম নামৰ, তাত সেই কিতাপখনৰ এটা অংশ তোমালোকৰ ইয়াত এই নেলসন মেণ্ডেলা নামৰ পাঠটোত তুলি অনা হৈছে। তাত তেওঁ কি কৈছিলে? দ্য ইনাগুৰেশ্যন মিনছ দ্য অ'থ টেকিং চেৰিমনিৰ কথা কৈছে। কেন ইউ গেছ হোৱাট দ্য অকেজন মাইট বি? ইয়াত কৈছে কাৰণটো কি আছিলে, তোমালোকে গেছ কৰিব পাৰিবানে? চেক ইয়ৰ গেছ উইথ দিছ নিউজ আইটেম ফ্ৰম BBC অফ 10th May 1994। BBC অৰ্থাৎ ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পৰেশ্যনৰ যিটো নিউজ আছিলে 1994 10th May, সেইটো কি দিয়া আছিলে? তাত নিউজ আইটেমটো ইয়াত দিয়া আছে, তোমালোকে পঢ়িলে গম পাবা। তেতিয়া ইনাগুৰেশ্যন মিনছটো মই কৈ দিছোঁ যে ইনাগুৰেশ্যনটো অ'থ টেকিং চেৰিমনিটোৰ কথা বুজাই আছে, যে ইলেকশ্যনৰ পিছত যিসকল জনপ্ৰতিনিধি নিৰ্বাচিত হয় তেওঁলোকে কি কৰে? আমাৰ পাৰ্লিয়ামেণ্ট হাউচত তেওঁলোকে ইণ্ডিয়াৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্ট হাউচত তেওঁলোকে শপত গ্ৰহণ কৰে। আৰু ঠিক তেনেদৰে বিভিন্ন কাণ্ট্ৰিত আমাৰ যেনেকৈ পাৰ্লিয়ামেণ্ট হাউচ কয়, তাত সাউথ আফ্ৰিকাত তেনেকৈ ইউনিয়ন বিল্ডিংছ বুলি কৈছে, তাত তেওঁলোকে যিটো শপত গ্ৰহণ অনুষ্ঠান কৰিছে, যিটো অ'থ টেকিং চেৰিমনি, সেইটোক দ্য ইনাগুৰেশ্যন বুলি কৈছে। এতিয়া নিউজটোত কি কৈছে আমি সেইটো শুনো। মেণ্ডেলা বিকামছ সাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট। নেলসন মেণ্ডেলা হেজ বিকাম সাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট আফটাৰ মোৰ দেন 3 centuries অফ হোৱাইট ৰুল। ইয়াত কি কৈছে যে 3 দশকজোৰা হোৱাইট চুপ্ৰিমেচিৰ পিছত, হোৱাইটসকলৰ শাসনৰ পিছত মেণ্ডেলাই প্ৰথম ব্লেক প্ৰেচিডেণ্ট হিচাপে তাত নিৰ্বাচিত হৈছিলে। মিষ্টাৰ মেণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC পাৰ্টি অ'ন 252 of 400 seats ইন দ্য ফাৰ্ষ্ট ডেম'ক্ৰেটিক ইলেকশ্যন অফ সাউথ আফ্ৰিকাছ হিষ্ট্ৰী।
তাত কি কৈছে সাউথ আফ্ৰিকাৰ হিষ্ট্ৰীত যিটো নিৰ্বাচন হৈছিলে 1994ত তাত যিটো নিৰ্বাচন সেইটোত মেণ্ডেলাৰ যিটো দল আছিলে সেই দলটোৱে 252খন অৰ্থাৎ 252 আউট অফ 400 ছিটছ তেওঁলোকে জিকিছিলে The inauguration ceremony took place in the Union Buildings, Amphitheatre and Pretoria today, attended by politicians and dignitaries from more than 140 countries around the world. এটা কি কৈছে the inauguration ceremony took place in the Union Buildings. Union Buildings means অলপ আগতে কৈছিলোঁ যে ইণ্ডিয়াৰ ক্ষেত্ৰত হ'লে আমি পাৰ্লিয়ামেণ্ট হাউচ ক'ম তাত যেতিয়া সেইটো ইউনিয়ন বিল্ডিংছ বুলি কৈছে এম্পিথিয়েটাৰ মিনিংটো তাত দিয়া আছে এতিয়া এটা অপেন হল হয় ৰাউণ্ড তাৰ ওপৰত কোনো ৰোপ নাথাকে ইফালে তোমালোকক দি দিছে এম্পিথিয়েটাৰ মিনিংটো এম্পিথিয়েটাৰ এ বিল্ডিং উইদাউট এ ৰুফ উইথ মেনি ৰজ অফ ছিটছ ৰাইজিং ইন ষ্টেপছ তোমালোকে এইটো ধৰি লোৱা আমাৰ ক্ৰিকেট গ্ৰাউণ্ডবিলাকত যিটো আমাৰ ষ্টেডিয়াম বনোৱা থাকে চাৰিওফালে মানুহ বহিব পৰা ঠিক এটা আইডিয়া এটা তেনেকৈ কৰি লোৱা দিছে এম্পিথিয়েটাৰ প্ৰেটৰিয়া হৈছে South Africa's capital, attended by politicians and dignitaries from more than 140 countries. তাত বিভিন্ন ধৰণৰ ৰাজনৈতিক নেতা গণ্যমান্য মানুহ আছিলে কিমান প্ৰায় 140খন কাণ্ট্ৰিৰ সেই ডিগনিটাৰিজবিলাক আহিছিলে পলিটিচিয়ানসকলে আহিছিলে বিভিন্ন ৰাষ্ট্ৰৰ নেভাৰ এগেইন উইল দিছ বিউটিফুল লেণ্ড এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই আনাডাৰ ছেইড নেলছন মেণ্ডেলা ইন হিজ এড্ৰেছ নেলছন মেণ্ডেলাই যেতিয়া তেওঁলোকক এড্ৰেছ কৰিছিলে তেওঁ কৈছিলে যে সাউথ আফ্ৰিকাত আৰু কোনোদিনে এজনে আনজনৰ অত্যাচাৰৰ সন্মুখীন হ'ব নালাগে ইন দিছ বিউটিফুল লেণ্ড বুলি তেওঁ সাউথ আফ্ৰিকাৰ কথা কৈছে দ্য অপাৰেশ্যন অৰ্থাৎ অত্যাচাৰ ওৱান বাই আনাডাৰ এজনে আনজনৰ ওপৰত কোনো ধৰণৰ অত্যাচাৰ কৰিব নোৱাৰিব আৰু এনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ আৰু ইয়াত নহয় Jubilant scenes on the streets of Pretoria followed the ceremony with blacks, white and colors celebrating together. The jubilant means মানুহবিলাক খুব হ্যাপি আছিলে খুব আনন্দিত হৈছিলে প্ৰেটৰিয়াৰ ৰাস্তাত তেওঁলোকে ওলাই আহিছিলে সকলোৱে আৰু য'ত তেওঁলোকে ওভাৰটেকিং কৰিছিলে তাত বিভিন্ন ধৰণৰ মানুহ গোট খাইছিলে হোৱাইটছ আছিলে ব্লেকছ আছিলে কালাৰ্ড সেলিব্ৰেটিং টুগেডাৰ সকলোৱে একেলগে তেওঁলোকে সেলিব্ৰেট কৰিছিলে more than 1 lakh South African men, women and children of all races sang and danced with joy. তাত প্ৰায় 1 লাখতকৈ অধিক সাউথ আফ্ৰিকান পুৰুষ মহিলা আৰু সৰু বাচ্চাবিলাক আহিছিলে তেওঁলোকে একেলগে তেওঁলোকে ডান্স কৰিছিলে আৰু ফূৰ্তি আনন্দ কৰিছিলে গান গাইছিলে এতিয়া আমি মূল পাঠটোলৈ আহিছোঁ যে ইয়াত কি দিছে 10th May dawned bright and clear 10th May dawned bright and clear অৰ্থাৎ 10th May যিটো বিগিনিং আছিলে 10 May দিনটো খুব এটা পৰিষ্কাৰ বতৰ আছিলে for the past few days I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration তেওঁ কি কৈছে যে I had been pleasantly besieged মই বুলি কাক কোনে কৈছে কথাটো তাত নেলছন মেণ্ডেলাই কৈছে যে মই কেইবাদিনে ধৰি কি হৈছে বিভিন্ন ধৰণৰ গণ্যমান্য ব্যক্তিৰ দ্বাৰা পৰিবেষ্টিত হৈ আছিলোঁ আৰু তেওঁলোক কি হৈ আছিলে ওয়াৰ কামিং টু পে দেয়াৰ ৰেসপেক্টছ বিফোৰ দ্য ইনাগুৰেশ্যন তেওঁলোকৰ নিজৰ যিটো শ্ৰদ্ধা যিটো ৱেল উইচ দিবৰ কাৰণে তেওঁলোক আহিছিলে দ্য ইনাগুৰেশ্যন উড বি দ্য লাৰ্জেষ্ট গেডাৰিং এভাৰ of international leaders on South Africa soil আৰু সেই যিটো গ্যাদাৰিং হৈছিলে বিভিন্ন কান্ট্ৰিজৰ পৰা যিবিলাক পলিটিচিয়ানছ আছিলে ডিগনিটাৰিজ বিলাক আহিছিলে ইমান ধৰণৰ মানুহ কোনোদিনে সাউথ আফ্ৰিকান সইলত হয়তো আহা নাছিলে এটোৱে হয়তো আটাইতকৈ হাইয়েষ্ট গ্যাদাৰিং আছিলে The ceremonies took place in the lovely sandstone amphitheatre formed by the Union Buildings in Pretoria. It কৈ দিছে যে মই আগতো কৈছিলোঁ যে চেৰিমনিটো ক'ত হৈছিলে যে ইউনিয়ন বিল্ডিংছত হৈছিলে যিটো চেণ্ডষ্টন লগোৱা আছিলে এম্পিথিয়েটাৰত সকলোবিলাক মানুহ বহিছিলে প্ৰেটৰিয়া আছিলে সেই সাউথ আফ্ৰিকাৰ কেপিটেল ফৰ ডিকেডছ দিছ had been the seat of white supremacy and now it was the site of rainbow gathering of different colors and nations for the installation of South Africa's first democratic and non-racial government. The কথা কৈছে যে the ceremonies took place in the lovely sandstone amphitheatre formed by the Union Buildings in Pretoria. এই যে
চেণ্ট্ৰেল হলত খুব ধুনীয়াকৈ সজাই পোৱা চেণ্ডষ্টোন লগোৱা তাত চেৰিমনিটো হৈছে অথটেকিং চেৰিমনি পাতিছিলে ফৰ ডিকেডছ দিছ হেড বিন আৰু সেই কৈছে যে ফৰ ডিকেডছ দিছ হেড বিন দ্য ছিট অফ হোৱাইট চুপ্ৰিমেচি আৰু সেই জেগাটো কেইবা দশক ধৰি কাৰ চুপ্ৰিমেচি আছিলে তাত কেৱল হোৱাইটসকলৰ চুপ্ৰিমেচি আছিলে তাত ব্লেকসকলক তাত স্থান দিয়া হোৱা নাছিলে গতিকে মানে এই প্ৰথমবাৰৰ কাৰণে সাউথ আফ্ৰিকাৰ যি হিষ্ট্ৰী আছিলে সাউথ আফ্ৰিকাৰ হিষ্ট্ৰী এই প্ৰথমবাৰৰ কাৰণে তাত ব্লেকসকল বা তাত বিভিন্ন কালাৰৰ মানুহসকল তেওঁ মানুহ বহিব পাৰিছিলে নাও ইট ৱাজ দ্য চাইট of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. কিয় গোট খাইছিলে? For the installation of South Africa's first non-racial government. তাত কোনো জাতিগত বৈষম্যহীন অৰ্থাৎ কোনো বৈষম্য নথকা এখন চৰকাৰ ইয়াত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তাত এটা ৰেইনবো গেডাৰিং হৈছিলে ৰেইনবো গেডাৰিংছ মিনছটোৱে এইটো বুজাই আছে যে তাত বিভিন্ন কালাৰৰ মানুহ জাতি ধৰ্ম নিৰ্বিশেষে বিভিন্ন ধৰণৰ মানুহ তাত গোট খাইছিলে ৰেইনবোৰ যেনেকৈ বিভিন্ন 7 কালাৰ্ছ আছে ঠিক তেনেদৰে ইয়াত বিভিন্ন কালাৰৰ মানুহখিনি গোট খাইছিলে for the installation of their first non-racial democratic government. First non-racial democratic government খন তাত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁলোক গোট খাইছিলে On that lovely autumn day, I was accompanied by my daughter Jenani. সেই যিটো ধুনীয়া দিন আছিলে মই কাৰ লগত আছিলোঁ মোৰ জীয়ৰী জেনানীৰ লগত একেলগে আছিলোঁ অন দ্য পডিয়াম মিনছ যিটো ষ্টেজ থাকে মিষ্টাৰ ডি ক্লাৰ্ক ৱাজ ফাৰ্ষ্ট শ্ব'ন ইন এজ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট সেই যিটো চেৰিমনি হৈছিলে তাত মিষ্টাৰ ডি ক্লাৰ্কে প্ৰথম কি কৰিছিলে ডেপুটি ৱাজ ফাৰ্ষ্ট শ্ব'ন ইন এজ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট তাত দুজন ডেপুটি প্ৰেছিডেণ্ট থাকে ফাৰ্ষ্ট ডেপুটি প্ৰেছিডেণ্ট এণ্ড ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট তেতিয়া প্ৰথমে কোনে অ'ভাৰটেকিং কৰিছিলে ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্টজনে অ'ভাৰটেকিং কৰিছিলে তেওঁৰ নাম আছিলে মিষ্টাৰ ডি ক্লাৰ্ক নামকেইটা মনত ৰাখিবা দেন Thabo Mbeki was sworn in as first deputy president. প্ৰথম যিজন উপ ৰাষ্ট্ৰপতি তেওঁ আছিলে তেওঁৰ নামটো কি আছিলে থাবো মেবকি তাৰপিছত তেওঁ থাবো মেবকিয়ে শপত গ্ৰহণ কৰিছিলে প্ৰথমজন উপ ৰাষ্ট্ৰপতি হিচাপে when it was my turn আৰু যেতিয়া মোৰ পাল পৰিলে I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people. আৰু যেতিয়া মোৰ পাল পৰিল মই পডিয়ামত গ'লোঁ আৰু মই কি কেনেধৰণে শপত ল'লোঁ মই সংবিধান মানি চলিম আৰু সংবিধানৰ সন্মান প্ৰদৰ্শন কৰিম সংবিধান ৰক্ষা কৰিম এণ্ড নিজকে নিজে এই বৃহৎ গণতান্ত্ৰিক ৰাষ্ট্ৰখনৰ জনসাধাৰণৰ কাৰণে কাম কৰিবলৈ নিজকে প্ৰতিজ্ঞাবদ্ধ হৈ নিজকে নিজে উৎসৰ্গা কৰিছোঁ বুলি মই প্ৰতিজ্ঞাবদ্ধ হৈছিলোঁ টু দ্য এজেম্বল গেষ্ট এণ্ড দ্য ৱাটছিং ৱল আই ছেইড আৰু তাত টু দ্য এজেম্বল গেষ্ট যিমানবিলাক আলহী আছিলে তাত গোট খাই থকা এণ্ড দ্য ৱাটছিং ৱল যিটো বিভিন্ন বিশ্বই আমাক চাই আছিলে আৰু মই কৈছিলোঁ আই ছেইড টুডে অল অফ আছ ডু by our presence here confer glory and hope to newborn liberty. আমি এতিয়া যেটো নতুনকৈ জন্ম লাভ কৰা এটা স্বাধীনতা পাইছোঁ আমি সকলোৱে মানে কি কৰিম আমাৰ এই স্বাধীনতাক আমি সন্মান দিম আৰু সকলো এটা নতুন আশাৰ সৃষ্টি কৰিম আমি এটা নতুন আশাৰ সৃষ্টি হ'ব জনসাধাৰণৰ মাজত out of the experience of an extraordinary human disaster that lasted too long. বহু দিন ধৰি এটা হিউমেন ডিজাষ্টাৰ হৈ আছিল এটা বিশেষ ধৰণৰ হিউমেন ডিজাষ্টাৰ আছিল হিউমেন ডিজাষ্টাৰটোৰ কথা কি কৈছে যিটো এপাৰ্থাইড ছিষ্টেম আছিলে য'ত এটা শ্ৰেণী আন এটা শ্ৰেণীৰ ওপৰত অত্যাচাৰ চলাইছিলে সেইটো হিউমেন ডিজাষ্টাৰ বুলি কৈছে তেনেকুৱা ধৰণৰ অত্যাচাৰ আছিলে lasted too long must be born a society of which all humanity will be proud আৰু সেই তেনেকুৱা ধৰণৰ অত্যাচাৰ মাজৰ পৰা আহি আজি এখন নতুন ৰাজ্য নতুন ৰাষ্ট্ৰৰ প্ৰতিষ্ঠা হ'ব নতুন সমাজৰ প্ৰতিষ্ঠা হ'ব যাত সকলো ধৰণৰ মানুহে সকলো ধৰণৰ স্বাধীনতা পাব আৰু সকলোৱে সন্মানেৰে জীয়াই থাকিব পাৰিব ইয়াত মানৱীয় প্ৰমূল্যবোধৰ সৃষ্টি হ'ব ইয়াত কোনো ধৰণৰ কোনেও কাৰো ওপৰত অত্যাচাৰ কৰিব নোৱাৰিব সেইকাৰণে কৈছে যে আউট অফ দ্য এক্সপিৰিয়েঞ্চ অফ দ্য
of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. সকলোৱে গৌৰৱ কৰিব পাৰিব যে আমি এখন ফ্ৰী কাণ্ট্ৰিত আছোঁ য'ত সকলোৱে সমানে স্বাধীনতা লাভ কৰিব পাৰিছে. We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil. আজি কিছুদিনৰ আগলৈকে আউটলজ অৰ্থাৎ কিছুদিনৰ আগলৈকে ইয়াত দিয়া আছে তোমালোকক মিনিংটো. We who were outlaws, because মানে কথাটো এনেকুৱা যে কিছুদিনৰ আগলৈকে মানে বিশ্বৰ বিভিন্ন কাণ্ট্ৰিয়ে ছাউথ আফ্ৰিকাৰ লগত সকলোবিলাক মানে যিবিলাক ডিপ্ল'মেটিক ৰিলেশ্যন আছিলে সেই ডিপ্ল'মেটিক ৰিলেশ্যনবিলাক কাট অফ কৰি দিছিলে. কোনো ধৰণৰ ডিপ্ল'মেটিক ৰিলেশ্যন ৰখা নাছিলে, অনলি বিকজ অফ দ্য ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ছিষ্টেম প্ৰিভেইল ইন ছাউথ আফ্ৰিকা. যিটো তাত ছাউথ আফ্ৰিকাৰ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন আছিলে, আপাৰথাইড আছিলে, তাৰ কাৰণে বিভিন্ন দেশে তেওঁলোকৰ লগত ডিপ্ল'মেটিক ৰিলেশ্যনবিলাক বন্ধ কৰি দিছিলে. সেইটোকে বুজাইছে উইথ দ্য আউটলজ নট ছ' লং এগো হেভ টুডে বিন. আজি আমি কি কৈছোঁ, আমাক এনেকুৱা এটা সন্মান দিছে যে আজি আমি কি কৰিছোঁ, আজি আমাৰ মাটিত আমি বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ প্ৰতিনিধিসকলক আমি কি কৰিছিলোঁ, আমি মাতি আনিবলৈ সক্ষম হৈছোঁ, আমি তেওঁলোকক ইয়াকে স্বাগতম জনাব পাৰিছোঁ. আমি We thank all of our distinguished international guests for having come to take possessions with the people of our country of what is after all a common victory for justice, for peace, for human dignity. He কৈছে যে we thank all of our distinguished international guests. আমি যিমানবিলাক ডিষ্টিংগুইছ পাৰ্চন আহিছে, বিভিন্ন গেষ্ট আহিছে বিভিন্ন ৰাষ্ট্ৰৰ পৰা, আমি সকলোকে ধন্যবাদ জনাইছোঁ যে যিহেতু তেওঁলোকে আমাৰ লগত একেলগে আমাৰ ইয়াত বহি আমাৰ আজি যিটো ন্যায়ৰ জয় হৈছে, শান্তিৰ জয় হৈছে, মানৱীয় প্ৰমূল্যবোধৰ জয় হৈছে, সকলোৱে স্বাধীনতাৰ জয় হৈছে, তাত তেওঁলোক আহি পেলাই আমাৰ লগত বহাৰ কাৰণে, তেওঁলোকে আমাৰ লগত একেলগে অংশগ্ৰহণ কৰাৰ কাৰণে আমি তেওঁলোকক ধন্যবাদ দিছোঁ. উই হেভ এট লাষ্ট এচিভড আৱাৰ পলিটিকেল ইমানচিপেশ্যন. এইটো ধুনীয়া কথা কৈছে. উই হেভ এট লাষ্ট এচিভড আৱাৰ পলিটিকেল ইমানচিপেশ্যন. ইমানচিপেশ্যন মিনছ ফ্ৰী. আমি কি কৈছোঁ যে উই হেভ এট লাষ্ট এচিভড, আমি অৱশেষত কি কৰিলোঁ, উপনীত হ'ব পাৰিলোঁ, আমি জয় কৰিলোঁ, কি কৰিলোঁ, আৱাৰ পলিটিকেল ইমানচিপেশ্যন. আমি মানে বন্দিত্বৰ পৰা, যিটো ৰাজনৈতিক বন্দিত্ব আছিলে, সেই ৰাজনৈতিক বন্দিত্বৰ পৰা মুক্তি লাভ কৰিলোঁ, আমিতো আয়ত্ত কৰিলোঁ, এচিভ কৰিলোঁ আৱাৰ পলিটিকেল ইমানচিপেশ্যন. উই প্লেজ আৱাৰ চেল্ফ টু লিবাৰেট অল আৱাৰ পিপুল ফ্ৰম দ্য কণ্টিনিউং বন্ডেজ অফ পভাৰ্টি. আমি কি কৰিছোঁ, প্ৰতিজ্ঞাবদ্ধ কৰিছোঁ নিজকে নিজে, টু লিবাৰেট অল আৱাৰ পিপুল ফ্ৰম দ্য কণ্টিনিউং বন্ডেজ অফ পভাৰ্টি, ডিপ্ৰাইভেশ্যন, ছাফাৰিং, জেণ্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন. আমাৰ সমাজখনে যিবিলাক পভাৰ্টিৰ কাৰণে ছাফাৰিং হৈ আছিলে, ছ'চিয়েল ডিছক্ৰিমিনেশ্যনৰ কাৰণে ছাফাৰিং হৈ আছিলে, ডিপ্ৰাইভেশ্যন হৈছিলে, বিভিন্ন কাৰণে ডিপ্ৰাইভ কৰা হৈছিলে, সেইবিলাকৰ পৰা আমি মুক্ত কৰিম বুলি আমি নিজে প্ৰতিজ্ঞাবদ্ধ হৈছিলোঁ. নেভাৰ এণ্ড নেভাৰ এগেইন shall it be that this beautiful land will again experience the oppression of one by another. আৰু আমাৰ এইখন ছাউথ আফ্ৰিকাৰ চইলত আৰু কোনো দিনেই কোনো কালেই এজনে আনজনক শোষণ কৰিব নোৱাৰিব. দ্য ছান শ্বেল নেভাৰ ছেট অন ছ' গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট. লেটছ ফ্ৰীডম ৰেইন, গড ব্লেছ আফ্ৰিকা. দিছ ইজ ইয়ৰ ফাৰ্ষ্ট পাৰ্ট অফ ইয়ৰ লেচন. এতিয়া যিহেতু লেচনটো বহুত ডাঙৰ, গতিকে মই এটা ভিডিঅ'ত শেষ কৰিব নোৱাৰিম, আৰু দুটা ভিডিঅ' হয়তো তোমালোকৰ হ'ব, তোমালোকে এইখিনি চাবা. অ'কে, বাই.